নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এডুকেশ্যনেল আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি তোমালোকৰ বাবে লৈ আহিছোঁ অষ্টম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞানৰ পাঠ নম্বৰ 17, মানৱ সম্পদ উন্নয়নৰ নিৰ্দেশক আৰু মানৱ সম্পদ উন্নয়নত বৃত্তিমূলক শিক্ষাৰ ভূমিকা। এই পাঠটোৰ আমি মূল কথাখিনিহে আলোচনা কৰিম। ইতিমধ্যে ইয়াৰ আগৰ পাঠসমূহ আলোচনা কৰিছোঁ আৰু প্ৰশ্নৰ উত্তৰবিলাকো দিয়া হৈছে। এই ভিডিঅ'টো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা, ঠিক আছে? এই পাঠটোৰ পৰা আমি কি কি কথা জানিব পাৰিম চোৱাচোন। মানৱ সম্পদ কি? মানৱ সম্পদ উন্নয়নৰ ধাৰণা, জনসংখ্যাৰ লগত মানৱ সম্পদৰ সম্পৰ্ক, মানৱ সম্পদ উন্নয়নৰ কিছু নিৰ্বাচিত নিৰ্দেশক, আৰ্থ সামাজিক উন্নয়নত মানৱ সম্পদৰ ভূমিকা, মানৱ সম্পদৰ উন্নয়নত বৃত্তিমূলক শিক্ষাৰ গুৰুত্ব, এই কথাবিলাক বহলভাৱে আমি জানিব পাৰিম চোৱাচোন। প্ৰাকৃতিক আৰু মানৱ সম্পদৰ বিষয়ে আগৰ পাঠত পাই আহিছা। প্ৰাকৃতিক সম্পদ প্ৰচুৰ পৰিমাণে থাকিলে এখন দেশৰ উৎপাদন বৃদ্ধি নাপায়, যদিহে সেই সম্পদৰ ওপৰত নিৰ্ভৰ কৰি বিভিন্ন উৎপাদনমুখী কাৰ্য সংঘটিত নহয়। উৎপাদন প্ৰক্ৰিয়াৰ এক অন্যতম কাৰক হ'ল শ্ৰম, য'ত অংশগ্ৰহণ কৰিব পাৰে একমাত্ৰ মানুহে। কিন্তু সকলো মানুহে আকৌ উৎপাদনত অংশ ল'ব নোৱাৰে যদিহে তেওঁ শাৰীৰিক আৰু মানসিকভাৱে শ্ৰম কৰিবলৈ সক্ষম নহয়। সেয়েহে এখন দেশৰ জনসংখ্যা বৃদ্ধি হোৱাটোৱে মানৱ সম্পদ বৃদ্ধি হোৱাটো নুবুজায়। সম্পদ হ'বলৈ মানুহ কিছুমান গুণৰ অধিকাৰী হ'ব লাগিব। এইখিনিৰ পৰা তোমালোকে ধাৰণা কৰিব পাৰিলা যে মানুহ মাত্ৰেই সম্পদ নহয়। সম্পদ হিচাপে বিবেচিত হ'বলৈ হ'লে মানুহে উন্নত মানৰ জীৱন নিৰ্বাহৰ বাবে প্ৰয়োজনীয় শিক্ষা আৰু প্ৰশিক্ষণ প্ৰাপ্ত হোৱাৰ লগতে সুস্বাস্থ্যৰ অধিকাৰী হ'ব লাগিব। কিন্তু উচ্চ শিক্ষা আৰু প্ৰশিক্ষণ ল'লেই এজন সুস্বাস্থ্যকৰ অধিকাৰী লোক মানৱ সম্পদলৈ ৰূপান্তৰ হ'ব নোৱাৰে, যদিহে তেওঁ কাৰিকৰী দক্ষতা, কুশলতা, ব্যৱস্থাপনা আদিৰ দৰে গুণবোৰৰ বিকাশৰ জৰিয়তে উৎপাদন কাৰ্যত জড়িত নহয়। ইয়াতে দুটা পৰিয়ালৰ কাহিনী দিয়া আছে, তোমালোকে ভালদৰে পঢ়ি ল'বাচোন। এই কাহিনী দুটাৰ পৰীক্ষাত আহিবলগীয়া বিশেষ নাই, গতিকে তোমালোকে কাহিনী দুটা পঢ়ি ল'বা। আৰু কাহিনীৰ মূল কথা হ'ল, মানুহ উচ্চ শিক্ষিত আৰু প্ৰশিক্ষিত হ'লেও উপাৰ্জনক্ষম হ'ব নোৱাৰে যদিহে তেওঁ সঠিক দিশত নিজৰ শিক্ষা বা প্ৰশিক্ষণক ব্যৱহাৰ নকৰে। সেয়েহে মানুহে সদায় কি কৰিব লাগে? স্বাৱলম্বী হ'ব লাগে, ঠিক আছে? এইখিনিতে গুৰুত্বপূৰ্ণ কথা দি আছে চোৱাচোন। আমাৰ চৰকাৰে 80% বা ততোধিক অক্ষমতা থকা ব্যক্তিক জটিল অক্ষমতাগ্ৰস্ত ব্যক্তি বুলি বিবেচনা কৰিছে। ইতিমধ্যে 1995 চনৰ পৰা দেশত অক্ষমতাগ্ৰস্ত ব্যক্তিৰ সমান সুযোগ, সুৰক্ষা, অধিকাৰ আৰু সম্পূৰ্ণ অংশগ্ৰহণ আইন প্ৰৱৰ্তন হৈছে। বিশেষ প্ৰয়োজনসম্পন্ন মানুহো মানৱ সম্পদ হিচাপে বিবেচিত হ'ব পাৰে যদিহে উপযুক্ত শিক্ষা আৰু প্ৰশিক্ষণৰ জৰিয়তে তেওঁ কোনো উৎপাদন কাৰ্যত নিয়োজিত হয়। এতিয়া চোৱা মানৱ সম্পদৰ উন্নয়ন। মানুহৰ সংখ্যা বৃদ্ধি হ'লেই মানৱ সম্পদৰ বৃদ্ধি নহয়। দেশৰ উৎপাদন কাৰ্যৰ 4টা মূল উপাদান আছে, সেয়া হ'ল ভূমি, শ্ৰম, মূলধন আৰু সংগঠন। ইয়াৰে প্ৰথমটোৰ বাহিৰে বাকী আটাইকেইটা উপাদানত মানুহৰ প্ৰত্যক্ষ অৱদান থাকে। গতিকে দেশৰ উৎপাদন বৃদ্ধি কৰিবলৈ হ'লে মানৱ সম্পদৰ বিকাশ হ'বই লাগিব। যিমানেই মানৱ সম্পদৰ উন্নয়ন হ'ব সিমানেই কি হ'ব?
দেশে উৎপাদন কাৰ্যত সফলতা লাভ কৰিব আৰু ৰাষ্ট্ৰীয় আয় বৃদ্ধি হ'ব। ৰাষ্ট্ৰীয় আয়ৰ বৃদ্ধিয়ে দেশ এখন স্বাৱলম্বী হোৱাত সহায় কৰে। বৰ্তমানৰ বিকশিত অৰ্থনীতিৰ প্ৰেক্ষাপটত মানৱ সম্পদ উন্নয়নৰ বিষয়টোৱে যথেষ্ট তাৎপৰ্য বহন কৰিছে। মানৱ সম্পদ উন্নয়নৰ মূল চালিকা শক্তি হৈছে স্বাস্থ্য, উপযুক্ত শিক্ষা আৰু প্ৰশিক্ষণ। কাৰণ শিক্ষা আৰু প্ৰশিক্ষণে মানুহৰ চিন্তা শক্তি জাগ্ৰত কৰে আৰু দক্ষতা বৃদ্ধি কৰে। আকৌ সুস্বাস্থ্যই মানুহৰ কৰ্মশক্তি বঢ়ায়। আমাৰ দেশৰ চৰকাৰে প্ৰৱৰ্তন কৰা আধুনিক আৰু বিজ্ঞানসন্মত শিক্ষা ব্যৱস্থা, স্বাস্থ্যনীতি, বিভিন্ন আঁচনি, জলপানীৰ ব্যৱস্থা, উন্নত মানৰ প্ৰশিক্ষণ তথা বিভিন্ন সা সুবিধাৰ ফলত বৰ্তমান দেশৰ মানৱ সম্পদ উন্নয়নৰ দিশটো যথেষ্ট সবল হৈছে। ইয়াতে চোৱাচোন, ভাৰতৰ মুঠ জনসংখ্যা 121,93,422। ভাৰতৰ আয়তন 32,88,263 বৰ্গ কিলোমিটাৰ। জনসংখ্যাৰ ঘনত্ব 382 জন। মনত ৰাখিবা দেই। এতিয়া চোৱা মানৱ সম্পদ উন্নয়নৰ নিৰ্দেশক। এখন দেশৰ মানৱ সম্পদ কিমান উন্নত বা গুণগত তাক জানিবলৈ আমি সমাজ ব্যৱস্থাত কিছুমান বিশেষ দিশৰ ওপৰত আলোকপাত কৰিব লাগিব। যিবোৰ দিশ লক্ষ্য কৰিলে দেশ এখনৰ মানৱ সম্পদ উন্নয়নৰ আভাস পোৱা যায়। সেইবোৰকে মানৱ সম্পদ উন্নয়নৰ নিৰ্দেশক বুলি কোৱা হয়। এনে নিৰ্দেশকসমূহৰ কিছুমান উল্লেখযোগ্য নিৰ্দেশক হ'ল এনেধৰণৰ। এতিয়া আহিল শিক্ষাৰ হাৰ। গুণগত শিক্ষা মানৱ সম্পদ উন্নয়নৰ প্ৰাথমিক কাৰক। শিক্ষা ব্যৱস্থা সঠিক হ'লেহে উন্নত মানৱ সম্পদ তৈয়াৰ হোৱা সম্ভৱ হয়। প্ৰকৃত শিক্ষাই জ্ঞান আৰু দক্ষতা বৃদ্ধি কৰে। জ্ঞান আৰু দক্ষতা বৃদ্ধি কৰিব পৰা শিক্ষাৰ যোগেদি শিক্ষিতৰ হাৰ বঢ়াব পৰাটোৱে মানৱ সম্পদৰ উন্নয়নৰ কথা সূচায়। যি দেশত শিক্ষিতৰ হাৰ উচ্চ, সেই দেশৰ মানৱ সম্পদৰ মানো উন্নত। উদাহৰণস্বৰূপে জাপান, ইংলেণ্ড, আমেৰিকা আদি দেশৰ শিক্ষিতৰ হাৰ অধিক আৰু সেইবিলাক দেশৰ মানৱ সম্পদো উন্নত। ইয়াতে 2011 চনৰ ভাৰত আৰু জাপানৰ মুঠ শিক্ষিতৰ হাৰ এই তালিকাখনত দিয়া আছে। চোৱাচোন, 2011 চনত ভাৰতত হৈছে মুঠ শিক্ষিতৰ হাৰ 74.4, পুৰুষ শিক্ষিতৰ হাৰ হৈছে 82.14, মহিলাৰ শিক্ষিতৰ হাৰ হৈছে 65.46, জাপানত হৈছে 99.0, পুৰুষ শিক্ষিতৰ হাৰ হৈছে 99.9 আৰু মহিলাৰ শিক্ষিতৰ হাৰ হৈছে 99.7। এইবিলাক কথা পৰীক্ষাত আহিব পাৰে, তোমালোকে মনত ৰাখিবা। এতিয়া চোৱা জীৱনৰ প্ৰত্যাশা। মানৱ সম্পদ উন্নয়নৰ আন এটি নিৰ্দেশক হৈছে জীৱনৰ প্ৰত্যাশা। এটি শিশু জন্মৰ পিছৰ পৰা কিমান বয়সলৈ সুস্থ সবলভাৱে জীয়াই থাকে তাক জীৱন প্ৰত্যাশাই নিৰ্ণয় কৰে। এই প্ৰত্যাশা যিমানেই বেছি হ'ব, মানুহক সম্পদলৈ ৰূপান্তৰ কৰাৰ হাৰো সিমানেই বেছি হ'ব। সেয়েহে উচ্চ জীৱন প্ৰত্যাশা উন্নত মানৱ সম্পদৰ নিৰ্ণায়ক। এতিয়া চোৱা জন্মকালীন শিশুৰ মৃত্যুৰ হাৰ। এখন দেশত জন্মকালীন শিশু মৃত্যুৰ হাৰ হ্ৰাস হোৱাটো সেই দেশখনৰ মানৱ সম্পদ উন্নয়নৰ আন এটি প্ৰধান নিৰ্দেশক হিচাপে বিবেচিত হয়। ইয়াতে তালিকাখন দিয়া আছে, শিশুৰ মৃত্যুৰ হাৰৰ তালিকা। চোৱাচোন, ওপৰৰ তালিকাখনত আমাৰ দেশৰ আৰু ৰাজ্যৰ 2টা বছৰৰ জন্মকালীন শিশুৰ মৃত্যুৰ হাৰ দেখুওৱা হৈছে। তালিকাখনৰ পৰা এইটো স্পষ্ট হৈছে যে জন্মকালীন অৱস্থাত শিশুৰ মৃত্যুৰ সংখ্যা আমাৰ দেশত এতিয়াও যথেষ্ট সংখ্যক, অসমত তাতকৈও বেছি। মানৱ সম্পদৰ উন্নয়ন হ'ব লাগিলে এনেই মৃত্যুৰ হাৰ হ্ৰাস পাব লাগিব।
এতিয়া চোৱা জনমুৰি আয়। দেশ এখনৰ মুঠ ৰাষ্ট্ৰীয় আয়ক দেশখনৰ মুঠ জনসংখ্যাৰে হৰণ কৰিলে যি আয় উপলব্ধ হয় তাক জনমুৰি আয় বোলা হয়। জনমুৰি আয় বৃদ্ধি পোৱাটোৱে মানৱ সম্পদ উন্নয়নৰ কথাকে সূচায়। উন্নত জনমুৰি আয় উন্নত মানৱ সম্পদৰ পৰিচায়ক। এতিয়া চোৱা বিদ্যালয় ভৰ্তি আৰু বিদ্যালয় এৰাৰ হাৰ। প্ৰাথমিক স্তৰৰ পৰা উচ্চ শিক্ষাৰ স্তৰ পৰ্যন্ত বিদ্যালয় মহাবিদ্যালয়সমূহত ছাত্ৰ ছাত্ৰীৰ ভৰ্তিকৰণৰ হাৰ উচ্চ আৰু বিদ্যালয় বা মহাবিদ্যালয় এৰাৰ হাৰ নিম্ন হোৱাটো মানৱ সম্পদ উন্নয়নৰ আন এটি উল্লেখযোগ্য নিৰ্দেশক। এতিয়া চোৱা প্ৰতিষেধক টীকাকৰণৰ হাৰ। এখন দেশৰ প্ৰতিষেধক টীকাকৰণৰ হাৰেও দেশখনৰ মানৱ সম্পদ উন্নয়নৰ সাক্ষ্য বহন কৰে, কিয়নো ই শিশুৰ স্বাস্থ্য আৰু দীৰ্ঘজীৱনৰ সুৰক্ষা প্ৰদান কৰে। সেয়েহে প্ৰতিষেধক টীকাকৰণ হাৰকো মানৱ সম্পদৰ নিৰ্দেশক হিচাপে বিবেচনা কৰা হয়। আহচোন এইবাৰ চোৱা মানৱ সম্পদ উন্নয়নত বৃত্তিমূলক শিক্ষাৰ ভূমিকা। চোৱা আদিম মানুহৰ প্ৰাচীনতম বৃত্তি কি আছিল কোৱাচোন? কৃষি হয়নে? কৰ্মসংস্থানৰ অভাৱ হ'লে মানুহৰ আয়ৰ উৎস নাথাকে, ফলত দৰিদ্ৰতা বাঢ়ে। দৰিদ্ৰতাই মানৱ সম্পদ উন্নয়নত বাধা সৃষ্টি কৰে। উচ্চ শিক্ষা গ্ৰহণ কৰাৰ পিছত চৰকাৰে সকলো শিক্ষিত ব্যক্তিকে চাকৰি যোগান ধৰাটো সম্ভৱ নহয়। তোমালোকে জানি আহিছা যে উচ্চ শিক্ষা গ্ৰহণ কৰাৰ পিছতো ব্যক্তি এজনে মানৱ সম্পদ হ'ব নোৱাৰে যদিহে তেওঁ উৎপাদন কাৰ্যত কোনো অৰিহণা যোগাব নোৱাৰে। 2011 চনৰ লোকপিয়লৰ হিচাপ মতে অসমৰ জনসংখ্যা 3,11,69,272 জন। শতকৰা 88 জন মানুহে গাঁৱত বাস কৰে। খেতি বাতিয়েই হৈছে গাঁৱৰ মানুহৰ ঘাই জীৱিকা। দুখৰ বিষয় যে অসমত শতকৰা 34 জন মানুহ এতিয়াও দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰে। সাক্ষৰতাৰ হাৰ 73.18, ভাৰতৰ তুলনাত সামান্য কম। এক বুজন পৰিমাণৰ শিক্ষিত নিবনুৱাই মানৱ সম্পদৰ উন্নয়নত প্ৰাচীৰ ৰূপে থিয় দিছে। দিনক দিনে শিক্ষিত নিবনুৱাৰ সংখ্যা বৃদ্ধি হৈ গৈ আছে। অৰ্থাৎ পৰিচালিত শিক্ষা ব্যৱস্থাই আমাক আত্মনিৰ্ভৰশীল কৰি গঢ়ি তুলিব পৰা নাই। গতিকে এতিয়া আমাৰ এনে শিক্ষাৰ প্ৰয়োজন হৈ পৰিছে যি শিক্ষাই প্ৰতিজন ব্যক্তিক উৎপাদনৰ ক্ষেত্ৰত স্বনিৰ্ভৰশীল কৰি গঢ়ি তুলিব পাৰে। এইকাৰণেই বৃত্তিমূলক শিক্ষাৰ প্ৰয়োজন আহি পৰিছে। জীৱন ধাৰণৰ বাবে ব্যক্তি এজনে যি কাম কৰে তাক সেই মানুহজনৰ বৃত্তি বুলি কোৱা হয়। কোনো ব্যক্তিয়ে কাপোৰ চিলাই কৰাৰ প্ৰশিক্ষণ লৈ দৰ্জী হিচাপে জীৱিকা অৰ্জন কৰিলে সেইটোৱে হ'ব তেওঁৰ বৃত্তি। ঠিক তেনেদৰে মটৰ মেকানিক, কাঠমিস্ত্ৰী, ৰাজমিস্ত্ৰী, পেইণ্টাৰ, বিউটিচিয়ান, ইলেক্ট্ৰিচিয়ান, মোবাইল, কম্পিউটাৰ ভাল কৰা মানুহ আধুনিক জীৱনৰ অপৰিহাৰ্য অংগ। এই বিষয়বোৰত প্ৰশিক্ষণ লৈ মানুহে অতি সহজে উপাৰ্জনৰ পথ মোকলাব পাৰে। আনুষ্ঠানিক শিক্ষাৰ উপৰি যি শিক্ষাৰ দ্বাৰা উপাৰ্জনৰ পথ মুকলি হয় তাকে বৃত্তিমূলক শিক্ষা বোলে। বৃত্তিমূলক শিক্ষাই মানুহক অকল উপাৰ্জনক্ষমেই নকৰে, তাৰ লগে লগে দেশৰ নিবনুৱা সমস্যা লাঘৱ কৰি স্বনিয়োজনৰ পথ মুকলি হোৱাত সহায় কৰে। মানুহক আৰ্থিকভাৱে আত্মনিৰ্ভৰশীল কৰাত বৃত্তিমূলক শিক্ষাই সবল ভূমিকা লয়। সেয়েহে আমাৰ চৰকাৰে বৰ্তমান এই শিক্ষাৰ প্ৰসাৰৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব প্ৰদান কৰিছে। এতিয়া চোৱা ইয়াতে জানিবলগীয়া কথা আছে, চোৱাচোন
অসম চৰকাৰে এই পৰ্যন্ত 150খন উচ্চতৰ মাধ্যমিক বিদ্যালয়ত বৃত্তিমূলক শিক্ষা প্ৰদানৰ বাবে ব্যৱস্থা হাতত লৈছে। সমগ্ৰ ভাৰতবৰ্ষৰ উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীসকলে ভৰ্তি হ'ব পৰাকৈ প্ৰায় 6,000 বিদ্যালয়ত 160টা বৃত্তিমূলক শিক্ষাৰ পাঠ্যক্ৰম প্ৰচলন কৰা হৈছে। এই পাঠটোৰ যদি প্ৰশ্ন উত্তৰবিলাক লাগে কমেণ্ট কৰিবা, ঠিক আছে। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিবা। এনেধৰণৰ ভিডিঅ' পাবৰ বাবে ছাবস্ক্রাইব কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। ধন্যবাদ।